বাৰিষাৰ প্ৰথম যাক বৰষুণতে ভৰপূৰ গাঁওখনৰ যিটো মূল গ্ৰাম্য পথ সেই পথটো আচলতে যাতায়তৰ বাবে অনুপযোগী হৈ পৰিছে একাঠু পৰ্যন্ত বোকা হৈছে ৰাস্তাটোত যাৰ পৰিণতিত আচলতে অঞ্চলটোৰ ৰাইজে বহি জগতৰ সৈতে সংযোগ কৰাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে স্থানীয় ৰাইজে বি বিভিন্ন সময়ত দাবী উখাপন কৰি অহাৰ পিছতো এই গ্ৰাম্য পথটো আচলতে পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আমাৰ লগত স্থানীয় লোকসকল আছে মই তেখেতসকলৰ পৰাই জানিবলৈ চেষ্টা কৰিম বছৰ বছৰ ধৰি এনেদৰে বিধ্বস্ত অৱস্থাত আপোনালোকে যাতায়াত কৰিব লগা হৈছে এক কি ক'ব কেনেকুৱা সমস্যাৰ সন্মুখীন হয় আপোনালোক হয় আমি যেতিয়াৰ পৰা মনত আছে তেতিয়াৰ পৰাই জীয়াতো ভুগি আহিছোঁ এইটো ৰাস্তাক লৈ এইটো ৰাস্তা ভৰপূৰৰ পৰা বিচাবৰি সংযোগী যিটো ৰাস্তা দুই কিলোমিটাৰমান পথ হ'ব পথভাগ অতিকৈ শোচনীয় অৱস্থা হয় শাসকীয় পক্ষই নুশুনে ইতিমধ্যে আমি তিনিবাৰকৈ এম এল এ ডাঙৰীয়াৰ ওচৰলৈ গৈছিলোঁ তেওঁ পি ডব্লিউ অফিচলৈও আমাৰ দৰ্খাস্ত লিখি দিছিলে কিন্তু হোৱাটো একোৱেই নহ'লগৈ কাৰ্যতো একো হৈ নুঠিলে আৰু যি সময়ত এতিয়া গৈ All right. দেশৰ প্ৰশাসন ব্যৱস্থা ইমান আগবাঢ়ি গৈছে সেই সময়ত এই শোচনীয় অৱস্থাটোলৈ আমাৰ যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে গাঁওখনত প্ৰচুৰ সম্ভাৱনা আছে গাঁওখনৰ নামটোৱেই ভৰপূৰ অনুষ্ঠি গাঁওখনত সকলো লোক যায় কামৰ কাৰণে যায় স্কুললৈ যায় হস্পিতেললৈ যায় বিশেষ অসুবিধাৰ সন্মুখীন হৈছে বোকাৰ কাৰণে ধাক বৰষুণতেই অৱস্থা অলপ দিনৰ পিছত ট্ৰেক্টৰো হয়তো এইটো ৰাস্তাত যাব নোৱাৰিব এতিয়া গাড়ী গ'লে ঠেলি দিব লাগে মানুহে বা হস্পিতাললৈ নিবলগীয়া হ'লে মানে দাঙি লৈ যাব লাগে কোলাত লৈ যাব লাগে আৰু সেইকাৰণে সমস্যা হৈছে আমি অনুৰোধ জনাইছোঁ শাসকীয় পক্ষলৈ যাতে অকণমান সুস্থ দৃষ্টিৰে চাই ৰাস্তাটো ধুনীয়াকৈ এটা বনাই দিয়ে অহা যোৱা কৰিব সুবি সুচল সুবিধা হয় গাঁৱৰ যি খেতি বাতি তেওঁলোকক কৰিবলৈ সুবিধা হয় তেওঁলোকে বজাৰলৈ লৈ যাব পাৰে মানুহসকলক সকলোকে বজাৰলৈ যাব পাৰে বা ব্যৱসায় বাণিজ্যৰ কাৰণে আগবাঢ়ি যাব পাৰে সকলোলৈকে মেডাম মেফিলে যি বিধায়ক মহোদয় আহিছিলে তেওঁ আহি কৈছিলে যে এইখন আছো এইবাৰ যিখন লিষ্ট বনাইছে সেইখনত নহ'ল অহাবাৰ লিষ্টত হ'ব প্ৰত্যেকবাৰ তেনেকুৱা ধৰণৰ মন্তব্য আমি পাওঁ কিন্তু বাস্তৱতঃ একো হৈ নুঠে সেয়াই আমি অনুৰোধ জনাইছোঁ আৰু এই অৱস্থা আমি চতুৰ্থ স্তম্ভলৈ এইকাৰণেই যাবলগীয়া হৈছে আমাৰ বিশেষ ৰাস্তা আৰু নাই যিটো মেইন ৰাস্তাই বেয়া আৰু বাকী সামাজিক ৰাস্তাও আমাৰ স্তব্ধ হৈ পৰিছে আমি ল'ৰা ছোৱালীসকল স্কুলীয়া ল'ৰা ছোৱালীয়ে যাবলৈ নাযায়েই স্কুললৈ নাযায় যিবিলাক মাকে স্কুললৈ লৈ যাব লাগে তাৰ কাৰণে স্কুল ৰাস্তা বেয়া বৰষুণ স্কুললৈ নাযাওঁ স্কুল এৰি দিয়া অৱস্থা হৈছেগৈ নহয় আচলতে যথেষ্ট সমস্যাৰ মাজত গাঁওখনৰ লোকসকলে বিগত সময়ছোৱা আচলতে ভুগিব লগা হৈছে জমৰ যাতনা ভুগিব লগা হৈছে এক কথাত ক'বলৈ গ'লে ভোলাবৰী গাঁও পঞ্চায়তৰ লগত বিভিন্ন সময়ত যোগাযোগ তেওঁলোকে স্থাপন কৰিছিল স্থানীয় বিধায়কগৰাকীৰ লগত তেওঁলোকে যোগাযোগ স্থাপন কৰিছিল কিন্তু হ'ব হ'ব বুলি আশ্বাসতেই আচলতে এই পথছোৱা সীমাবদ্ধ থাকিল আমাৰ লগত আন একাংশও আছে আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম খুৰা ৰাস্তাটো যথেষ্ট বেয়া আপোনালোকৰ কেনেকুৱা ধৰণৰ সমস্যা হয় কি বুলি ক'ম আৰু আমাৰ ৰাস্তাটোৰ কথা কৈ ঘূৰি মানে অফিচে চফিচেছ যিমান আছে আমি ঘূৰি ঘূৰি ভাগৰুৱা হৈ পৰিছোঁ মানে এতিয়া আমাৰ আগৰ এজনে কৈয়ে গৈছে বক্তা এজনে ৰাস্তা পদূলিৰ পৰা স্কুল অহা যোৱা গাড়ী মটৰটো বাদেই এতিয়া মানুহ অহা যোৱা কৰিবও নোৱাৰে খোজৰ বাদে অন্য একো উপায় নাই মানে আমি এতিয়া এতিয়া এই বছৰৰ ভিতৰতে আমি তিনিবাৰ গ'লোঁ অফিচলৈ এই পি ডব্লিউ ডি অফিচলৈ কিন্তু তেখেতে নানা ৰকম কথা কৈ পেলাই আমাক ঘূৰাই পঠিয়াই দিয়ে আগৰ কিবা আগত কিমান কিবা গ'লোঁ সেইটোতো আমি নকওঁৱেই আৰু আমি আমাৰ ফালৰ পৰা আমি অনুৰোধ কৰিছোঁ সাহস দলে যাতে আমাৰ ৰাস্তাটো সুদৃষ্টিৰে চাই ৰাস্তাটো বনাই কৰি দিয়ে যাতায়তৰ ক্ষেত্ৰত যথেষ্ট সমস্যা হয় সমস্যা মানে আৰু দেখিছে আপোনালোকে এইটো ৰাস্তা কি অৱস্থা হৈ আছে ইয়াত আৰু ভাল কেনেকৈ হ'ব এতিয়া এইডোখৰ ইমান আকৌ ইফালেতো আৰু আছেই সেই আকৌ এইফালে আছেই আগফালে আছেই এতিয়া গোটেই ৰাস্তাটো আমাৰ বেছি ৰাস্তা নহয় দুই কিলোমিটাৰমান ৰাস্তা হ'ব ইমান ক'নে আমাৰ ৰাস্তাটো হৈ নুঠিলে আজিলৈকে বেমাৰ আজাৰ হ'লে কি সমস্যা হয় বেমাৰ আজাৰ হ'লে কি কৰিব এতিয়া দাঙি নিবলগীয়া হয় চকীত বহাই নিবলগীয়া হয় চকীত বান্ধি পেলাই মানে বেমাৰী চকীত বহুৱাই লৈ পেলাই কাণত দুজনে ভাৰ পাতি নিবলগীয়া হয় এনেকুৱাখিনিয়ে সমস্যা হৈছে সেইকাৰণে আমি অনুৰোধ কৰিছোঁ ৰাস্তাটো যাতে সোনকালে আমাক সহায় কৰি দিয়ে আচলতে বি বিভিন্ন সময়ত গাঁওখনৰ ৰাইজে যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা সাধাৰণ পথচাৰীলৈকে যাতায়তৰ ক্ষেত্ৰত যথেষ্ট সমস্যা হয় কেমেৰা সঁজোগী মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে পথ নহয় যেন পথাৰহে ইয়াত আচলতে ভূঁই ৰুব পৰা এটা পৰিৱেশ এই মুহূৰ্তত সৃষ্টি হৈছে বাৰিষাৰ প্ৰথম জাক বৰষুণ এই প্ৰথম যাক বৰষুণতে আচলতে ৰাস্তাটো একাঠো পৰ্যন্ত বোকা হৈ পৰিছে যাৰ পৰিণতিত তেওঁলোকে আচলতে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ দাবী জনাই অহাৰ পিছতো কোনো সুফল লাভ নকৰি অৱশেষত সংবাদ মাধ্যমৰ জৰিয়তে তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষৰ লগতে চৰকাৰ তথা প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছে আমি এন ডি টুৱেণ্টি ফ'ৰৰ জৰিয়তে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক এই স্থানৰ পৰাই অনুৰোধ জনাইছোঁ আপোনালোকে যদি আমাৰ এই প্ৰতিবেদন চাই আছে তেন্তে এই গাঁওখনৰ এই মূল পথটোৰ প্ৰতি অকণমান সুদৃষ্টি নিক্ষেপ কৰক অন্যথা কিন্তু ভৱিষ্যতৰ দিনত এই গাঁওখনৰ অৱস্থা যে ইয়াতকৈও জৰাজীৰ্ণ হ'ব সেয়া নিশ্চিত হৈ পৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা